Hello everyone, welcome to ADRE Adda. 1 minute class to start kori asu, video to share kori diu. Okay, let's start the class. So আমি start কৰিছিলো modern Indian history আৰু আজি হ'ব lecture 8. ইয়াৰ পিছত hardly আৰু দুটা lecture বা এটা lecture হ'ব আমাৰ এই modern Indian history টো শেষ হৈ যাব ঠিক আছে আৰু দুটা lecture 10টা lecture লাগিব কাৰণ modern Indian history is very important আমাৰ এক্সামত বহুত বেসিক কোৱেশ্চন ইয়াৰ পৰা অহা দেখা যায় সেই কাৰণে আমি অলপ ডিটেইলছ হতো গৈ আছো ঠিক আছে কাৰণ এক্সামৰ ডিফিকাল্টি লেভেল কি হয় আপোনাৰ লাহে লাহে কি হৈ থাকে ভাৰী হৈ থাকে ঠিক আছে তো সেই কাৰণে আমি অলপ ডেপথত পৰা ডিসকাস কৰি আছো আৰু হিষ্ট্ৰি ইজ এ ভেৰি ইম্পৰ্টেন্ট সাবজেক্ট হিষ্ট্ৰি জিওগ্ৰাফি তাৰ পৰা বহুত কোৱেশ্চন অহা দেখা যায় আৰু এই যেটো ইন্ডিয়ান হিষ্ট্ৰি লেকচাৰ স্টাৰ্ট কৰিছিলো ফৰ ভেৰিয়াছ কম্পিটিটিভ এক্সাম ঠিক আছে এডিআৰই গ্ৰেড 3 4 বা যিমান কিটা অসম গভৰ্ণমেন্টৰ এক্সাম আছে বা এসএসসি বেংকিং সেইবিলাক এক্সামৰ কাৰণে ইউজফুল হয় ঠিক আছে সো আমি স্টাৰ্ট কৰিছিলো মডাৰ্ন ইন্ডিয়ান হিষ্ট্ৰি যত আমি অলৰেডি এডভেন্ট অফ ইউৰোপিয়ান ডিসকাস কৰিছো তাৰপিছত পিপল ৰেজিস্ট্যান্স এগেইনষ্ট ব্ৰিটিছ ডিসকাস কৰিলো তাৰপিছত সোশিয়েল ৰিলিজিয়াছ ৰিফৰ্ম মুভমেন্ট ডিসকাস কৰিলো ইন্ডিয়ান নেশনাল কংগ্ৰেছ ডিসকাস কৰিলো ৰিভলিউশনাৰী এক্টিভিটি ডিসকাস কৰিলো ফাৰ্স্ট ওয়াৰ্ল্ড ওয়াৰ এণ্ড নেশনালিষ্ট ৰেসপন্স ডিসকাস কৰিলো নন কোঅপাৰেশন এণ্ড খিলাফত মুভমেন্ট ডিসকাস কৰিলো আজি আমি স্টাৰ্ট কৰিম সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট ঠিক আছে আজি আমি এই টপিকটো স্টাৰ্ট কৰিম সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট ঠিক আছে তো সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট ডাক স্টার্ট কৰাৰ আগতে তাৰ কিয় সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট কৰিব লগা হল ঠিক আছে যাক আমি কি বুলি কও আইন অমান্য আন্দোলন ঠিক আছে এটো আছিল অসহযোগ আন্দোলন আমি ইয়েষ্টাৰডে ক্লাছত আমি ডিসকাস কৰিছো ঠিক আছে তো এখিনি অহাকালি অলৰেডি ডিসকাস কৰিলো ঠিক আছে তো লেটস স্টার্ট ফ্রম সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট ঠিক আছে কাৰোবাৰ কিবা ডাউট আছে নেকি ইয়েষ্টাৰডে ক্লাছৰ পৰা Any doubt? Anyone have? So, আমি আজি start কৰিম civil disobedience movement আৰু যেটো আপোনাৰ হৈছিল 1930 পৰা 31 ঠিক আছে যেনেকা আপোনাৰ নন কোঅপাৰেশন মুভমেন্ট কেতিয়া হৈছিল নন কোঅপাৰেশন মুভমেন্ট that is 1920 to 22 আৰু 22 কিয় বন্ধ কৰিব লগা হল নন কোঅপাৰেশন মুভমেন্ট ডিউ টু চোৰি চৰা ইনসিডেন্ট ঠিক আছে তো আজি আমি এই সিভিল ডিসঅবিডিয়েন্স মুভমেন্টটো কি কৰিম ডিসকাস কৰিম ঠিক আছে অলপ আমি ৰিভিজন কৰি দিও ঠিক আছে ক্লাস 2 সোয়া আমি স্টার্ট কৰিছিলো ইন্ডিয়ান ন্যাশনাল মুভমেন্ট আৰু এই ইন্ডিয়ান ন্যাশনাল মুভমেন্টটো কৰ পৰা স্টার্ট হয় আপোনাৰ 1885 ৰ পৰা ফাৰ্স্ট আপোনাৰ ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছ ফৰ্মেশন অফ ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছ ইন 1885 কোনে ফৰ্ম কৰে বাই এলেন অক্টোভিয়ান হিউম এও হিউম ঠিক আছে ফার্স্ট প্ৰেসিডেন্ট কোন হয় প্ৰেসিডেন্ট that is W.C. Banerjee at first আপোনাৰ সেশনটো কত হয় বম্বে গোকুলদাস তেজপাল সংস্কৃত কলেজ ঠিক আছে এনেকুৱা আপোনাৰ চলি থাকে কিন্তু কি হয় আইএনসি দুটা ফেকশনৰ জন্ম হয় এটা হল মডাৰেটৰ লিডাৰ কোন কোন আছিল W.C. Banerjee ফিৰোজ শাহ মেহতা দাদাভাই নৰুজি they are the leaders of moderate আৰু এটা ফেকশন আহি যায় ইন ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছ that is extremist ঠিক আছে তো মেইন আপোনাৰ রিফট কেতিয়া দেখা যায় যেতিয়া লর্ড কাৰ্জনে যেতিয়া ডিক্লেয়াৰ কৰে পাৰ্টিশন অফ বেঙ্গল মানে বেঙ্গলক কি কৰিব পাৰ্টিশন অফ বেঙ্গল কেতিয়া 1905 ঠিক আছে আৰু পাৰ্টিশন অফ বেঙ্গলৰ পৰিপ্ৰেক্ষিতত কি মুভমেন্ট স্টাৰ্ট হৈছিল ইন্ডিয়াত দ্যাট ইজ স্বদেশী মুভমেন্ট বা স্বদেশী আন্দোলন স্বদেশী মুভমেন্ট আৰু স্বদেশী মুভমেন্টত কি হৈছিল সকলোৱে ভাগ লৈছিল ঠিক আছে আৰু এজ ওয়েল এজ আইএনসি ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছও কি কৰিছিল স্বদেশী মুভমেন্টক সাপোর্ট কৰিছিল কিন্তু ইয়াত মডাৰেটৰ যদি আমি চাও এজ পাৰ দা মডাৰেট সেই মুভমেন্টটো অনলি বেঙ্গলত হ'ব লাগে ঠিক আছে অনলি ইন বেঙ্গল ঠিক আছে কাৰণ বেঙ্গলৰ ডিভিজন হৈছে বেঙ্গলৰ কাৰণে কিন্তু এজ পাৰ দা এক্সট্ৰিমিষ্ট অফ পেন ইন্ডিয়া লেভেলত হ'ব লাগে প্ৰটেষ্টটো তো সেই কাৰণে কি হল ৰিফট হল আৰু ৰিফট হোৱাৰ পিছত কি হল এক্সট্ৰিমিষ্টৰ এটা এজেন্ডা আহি গল যে দে ওয়ান্ট প্ৰেসিডেন্ট পোস্ট হিহতৰ নমিনি এক্সট্ৰিমিষ্ট সকল কোন কোন আছিল লালা লাজপত ৰায় ঠিক আছে বাল গংগাধৰ তিলক এন্ড বিপিন চন্দ্ৰ পাল এন্ড অৰবিন্দ ঘোষ দে আৰ দ্য লিডাৰ্স অফ এক্সট্ৰিমিষ্ট আৰু আলটিমেটলি 1907 ত যেটো সুৰত সেশন হয়
সুৰাট সেশনত আপোনাৰ 1907 যেতিয়া এক্সট্ৰিমিষ্টৰ নমিনিয়ে প্ৰেসিডেন্ট হ'ব নোৱাৰে সুৰাট সেশনত কোন প্ৰেসিডেন্ট হয় মডাৰেটৰ নমিনি দ্যাট ইজ ৰাজবিহাৰী ঘোষ তাৰ পিছত কি হয় ইয়াত মাৰপিট ষ্টাৰ্ট হৈ যায় শু ইনসিডেন্ট হৈ যায় ঠিক আছে তাৰ পিছত কি হয় কংগ্ৰেছ আলটিমেটলি ইণ্ডিয়ান নেশনাল কংগ্ৰেছৰ কি হয় স্প্লিট হয় আইএনসি স্প্লিট আৰু ব্ৰিটিছে কি কৰে কংগ্ৰেছক ব্যান কৰি দিয়ে ঠিক আছে টিল 1916 লৈকে লখনৌ পেক লৈকে আইএনসি ডিফাংক্ট হৈ যায় ঠিক আছে আৰু সেই সময়ত আপোনাৰ এট দ্যাট টাইম পিৰিয়ড কিছুমান ৰিভলিউশনাৰী এক্টিভিটি দেখা দিয়ে ঠিক আছে ৰিভলিউশনাৰী এক্টিভিটি তাৰ পিছত এজন লেডি আছিল দ্যাট ইজ আপোনাৰ এনি বেসেন্ট ঠিক আছে তো এনি বেসেন্ট ইজ এ আইৰিশ লেডি ঠিক আছে তো মেইনলি ইন্ডিয়াত আহিছিল আপোনাৰ থিওসফিক্যাল সোসাইটিৰ এজেন্ট হৈ তো তেও ডিমান্ড কৰিছিল হোম রুল লীগ ঠিক আছে যেনেকুৱা আয়াৰল্যান্ডত ব্ৰিটিছে ৰাজত্ব কৰি আছে কিন্তু হিহতে নিজে নিজে নিজৰ রুল কৰি আছে তো হোম রুল লীগ ডিমান্ড কৰিছিল উইথ দা হেল্প অফ তিলক তো ইন্ডিয়াত হোম রুল লীগ কেতিয়া স্টার্ট হয় হোম রুল লীগ বা হোম রুল মুভমেন্ট দ্যাট ইজ ইন 1916 ঠিক আছে আর কোন কোন লিডার অ্যাসোসিয়েটেড আছিল তিলক প্লাস এনি বেসেন্ট ঠিক আছে এনি বেসেন্ট প্লাস তিলক ঠিক আছে আর সেই সময়ত গান্ধীজি ইন্ডিয়াত আছিল কিন্তু গান্ধীজিয়ে হোম রুল মুভমেন্টত কি কৰা নাছিল পাৰ্টিসিপেট কৰা নাছিল তাৰ পিছত স্টার্ট হয় গান্ধীয়ান এৰা ঠিক আছে তো গান্ধীয়ান এৰা গান্ধীজিৰ জন্ম কত হৈছিল আপোনাৰ গান্ধীজিৰ জন্ম হৈছিল গুজৰাটৰ পোৰবন্দৰত 1869 2nd অক্টোবৰ ঠিক আছে আৰু গান্ধীজি ল পঢ়িবৰ কাৰণে ক'ত গৈছিল লণ্ডন ব্যারিষ্টাৰ আৰু তাৰ পৰা তেওঁ 1893 ফৰ 1 ইয়াৰ কন্ট্ৰাক্ট তেওঁ সাউথ আফ্ৰিকাত গৈছিল ঠিক আছে কিন্তু তাত গৈ তেওঁ अराउंड 21 ইয়াৰ্স কি কৰিলে স্পেন্ড কৰিলে আৰু স্পেন্ড কৰি তাত কি কৰিলে তেওঁ তাতো আপোনাৰ ব্ৰিটিছে রুল কৰি আছিল সাউথ আফ্ৰিকাত তো তাত তেওঁ ইন্ডিয়ান সকলৰ কাৰণে ইন্ডিয়ান সকলৰ ৰাইটৰ কাৰণে তেওঁ তাতো ফাইট কৰিছিল ঠিক আছে অলৰেডি আমি ডিসকাস কৰিছো ঠিক আছে তাৰ পিছত তেওঁ 9th January 1915 যেটো কি বুলি কোৱা হয় প্ৰবাসী ভাৰতীয় দিৱস তেওঁ ৰিটাৰ্ণ টু ইণ্ডিয়া আৰু ইণ্ডিয়াত অহাৰ পিছত তেওঁ তিনটা জায়গাত ফাৰ্স্ট এজ এ এক্সপেৰিমেন্ট হিচাপে তেওঁ প্ৰটেষ্ট কৰে এন্ড দিস থ্ৰী প্লেস আৰ চম্পাৰণ 1917 Ahmedabad 1918 and Kheda 1918 ঠিক আছে at that time আপোনাৰ ব্ৰিটিছে কি কৰে আপোনাৰ এটা এক্ট পাস কৰে and this act name is Rowlatt Act ঠিক আছে Rowlatt Act আৰু Rowlatt Act যেতিয়া পাস কৰে 1918 ত সেই Rowlatt Act ত কি আছিল যে ব্ৰিটিছ can imprison any person আৰু জেলত ৰাখিব পাৰে without trial for 2 years তো মানুহে প্ৰটেষ্ট স্টার্ট কৰিলে আৰু এই এক্টৰ আন্ডাৰত সাইফুদ্দিন আৰু সত্যপাল নামৰ দুজন লোকক কি কৰিলে এৰেষ্ট কৰিলে ঠিক আছে আৰু সেই এৰেষ্ট কৰাৰ ফলত কি হল মানুহে প্ৰটেষ্ট স্টার্ট কৰিলে পাঞ্জাবৰ এখন জায়গা দ্যাট ইজ জালিয়ানৱালা বাগ আৰু সেই জালিয়ানৱালা বাগত কি হল জেনাৰেল ডায়াৰে নিৰহ মানুহক যিবিলাক আনআম মানুহ আছিল হিহতক গুলি কৰিবলৈ অৰ্ডাৰ দিছিল আৰু প্লাস 100 প্লাস মানুহক কি কৰা হৈছিল তাত হত্যা কৰা হৈছিল মেসাকাৰ ঠিক আছে তো জালিয়ানৱালা বাগ মেসাকাৰ কোনে অৰ্ডাৰ দিছিলে জেনাৰেল ডায়াৰে ঠিক আছে আৰু সেই ইনসিডেন্টটো ইনকোয়ারি কৰিবলৈ এটা কমিশন বনোৱা হৈছিল দ্যাট কমিশন নেম ইজ হান্টাৰ কমিশন কিন্তু হান্টাৰ কমিশনে কি কৰিলে কন্ডেম কৰিছিল কিন্তু জেনাৰেল ডায়াৰক দোষী সাব্যস্ত কৰা নাছিল ঠিক আছে আৰু এইবিলাক পৰিপ্ৰেক্ষিতত এজ ওয়েল এজ আমি দেখিছিলো যে ওয়ার্ল্ড ওয়ার 1 স্টার্ট হৈছে ওয়ার্ল্ড ওয়ার 1 কাৰ মাজত আছিল আপোনাৰ ইউকে ভাৰ্সেস অটোমান ফ্ৰান্স এইবিলাক ঠিক আছে তো ইয়াত কি কৰিলে অটোমান যেতিয়া ওয়ার্ল্ড ওয়ার 1 ত হাৰিলে থ্ৰু ট্ৰিটি অফ সাৰ্বিয়াছ অটোমান বা ইসলামিক এম্পায়াৰৰ যিজন হেড পোষ্ট আছিল খলিফা হেজৰক কি কৰি দিলে ডিসমেম্বার কৰিলে বা খলিফা পোষ্ট এবলিশ কৰি দিলে তাৰ পৰিপ্ৰেক্ষিতত কি হল খিলাফত আন্দোলন স্টাৰ্ট হল মুসলিম সকলে অল ওভাৰ ওয়াৰ্ল্ডৰ যিবিলাক মুসলিম আছিল হিহতে ব্ৰিটিছৰ এগেইনষ্টত কি কৰিলে খিলাফত আন্দোলন স্টাৰ্ট কৰিলে খিলাফত আন্দোলন 1919 ঠিক আছে গান্ধীজিয়ে হেতু এটা সুযোগ দেখিলে যে আমি জালিয়ানৱালা বাগ মাসাকাৰৰ যেটো ৰং হল প্লাস ওয়ার্ল্ড ওয়ার 1 ৰ ফলত যেটো আপোনাৰ ইন্ডিয়াত যেটো ইকোনমিক প্ৰবলেম প্লাস এই খিলাফত সকলো মাৰ্চ কৰি গান্ধীজিয়ে লঞ্চ কৰিলে দ্যাট ইজ নন কোঅপাৰেশন মুভমেন্ট ইন 1920 ঠিক আছে নন কোঅপাৰেশন মুভমেন্ট 1920 মানে আমি ব্ৰিটিছৰ লগত কি নকৰো কোঅপাৰেট নকৰো ঠিক আছে অসহযোগ আন্দোলন ঠিক আছে আৰু সেই অসহযোগ আন্দোলনটো চলি আছিল ঠিক আছে মানুহে বয়কট কৰিলে ব্ৰিটিছ গুডছ ব্ৰিটিছ ক্লথ ব্ৰিটিছ স্কুল ব্ৰিটিছ কাউন্সিল ঠিক আছে আৰু আলটিমেটলি এইখিনি প্ৰটেষ্ট চলি আছিল কিন্তু 1922 ত কি হয় উত্তৰ প্ৰদেশৰ এখন জায়গা গোৰখপুৰত দ্যাট ইজ চৌৰি চৌৰাত কি হয় এই যেটো শান্তিপূৰ্ণ আন্দোলন এটো কি কৰে ভায়োলেন্স ৰূপ ধাৰণ কৰে
আৰু যাৰ ফলত কি কৰে গান্ধীজীয়ে এই নন কোঅপাৰেশন মুভমেন্টটো উইথড্ৰ কৰিব লগা হয় আৰু গান্ধীজীক জেলত পঠাই দিয়ে কোনে ব্ৰিটিছে আৰু গান্ধীজী যেতিয়া জেলত গুচি যায় ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ লিডাৰলেছ সিচুৱেশ্যন হৈ যায় আৰু সেই সময়ত ৰিভলিউচনাৰী এক্টিভিটি ফেজটোৱে দেখা দিয়ে ঠিক আছে আৰু তাৰ পিছত আইএনসি দুটা ভাগত বিভক্ত হয় দ্যাট ইজ স্বৰাজিষ্ট এণ্ড ন চেঞ্জাৰ স্বৰাজিষ্ট সকলে ন চেঞ্জাৰ সকলে বিচাৰে যে যেনেকুৱা নন কোঅপাৰেশন মুভমেন্টত ন চেঞ্জাৰ চলি আছে মানে আপোনাৰ প্ৰটেষ্ট চলি আছে বা বয়কট অফ দ্য কাউন্সিল চলি আছে সেনেকুৱা বয়কট টু ৰাখিব লাগে আৰু ন চেঞ্জাৰৰ ৰিজন লিডাৰ কোন আছিলে পাটেল প্ৰসাদ আচাৰ্য আনসাৰী ঠিক আছে পাটেল প্ৰসাদ আচাৰ্য আনসাৰী এইখিনি মনত ৰাখিব আৰু বাকি সকল আছিলে সিআৰ দাস মতিলাল নেহৰু দে আৰ দ্য স্বৰাজিষ্ট দে वांट টু এন্টাৰ কাউন্সিল দে वांट বয়কট এণ্ড দ্য দে वांट টু এণ্ড দ্য বয়কট এণ্ড এন্টাৰ ইন দ্য কাউন্সিল ঠিক আছে আৰু তাৰ পিছত কি হয় আপোনাৰ সেই বস্তুটো চলি আছিল ঠিক আছে আৰু at that time এটা কমিশন আহে that is called Simon Commission এতিয়া আমি Simon Commission আৰু civil disobedience movement এতিয়া আমি স্টার্ট কৰিম ঠিক আছে is it clear to everyone তো এইবিলাক বস্তু হিষ্টৰী ফৰ্মত মনত ৰাখিব লাগিব ঠিক আছে নহলে প্ৰবলেম হ'ব কিবা ডাউট আছে নেকি কাৰোবাৰ any doubt anyone have ঠিক আছে আমি নেক্সট খিনি এতিয়া স্টার্ট কৰিম তো এখানে আমি ডিসকাস কৰিলো ব্যাকগ্রাউন্ড তো তো এতিয়া সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট ঠিক আছে যাক আমি কি বুলি কও আইন অমান্য আন্দোলন ঠিক আছে তো আইন অমান্য আন্দোলন কিহৰ কাৰণে হৈছিল বা সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট তো আমি সকলোৱে জানো যে গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1919 এটা পাস হৈছিল এইবিলাক আমি পলিটিক ডিসকাস কৰো গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1919 আৰু সেই 1919 ত উল্লেখ আছিল যে আফটাৰ 10 ইয়াৰ্স এটা কমিশন বনোৱা হ'ব ঠিক আছে আফটাৰ 10 ইয়াৰ্স এটা কমিশন বনোৱা হ'ব আৰু সেই কমিশনে ৰিপৰ্ট দিব ফৰ দ্য কনস্টিটিউশনাল ডেভেলপমেন্ট অফ ইন্ডিয়া ঠিক আছে কনস্টিটিউশনাল ডেভেলপমেন্ট আৰু সেই ৰিপৰ্টটোৰ দ্বাৰা দেখা হ'ব যে ইণ্ডিয়াক কি ষ্টেটাস দিব লাগে ডমিনেন্ট ষ্টেটাস দিব লাগে নে কি কৰিব লাগে আৰু সেই এজ পাৰ দ্য গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট আফটাৰ 10 ইয়াৰ্স সাইমন কমিশন বনোৱা হয় সেই কমিশনটোৰ নাম দ্যাট ইজ সাইমন কাৰণ ইয়াৰ যিজন লিডাৰ আছিল সাইমন আছিল এন্ড্ৰু সাইমন ঠিক আছে তো সাইমন কমিশন বনোৱা হয় তো সাইমন কমিশন আহি ইণ্ডিয়াত উপস্থিত হয় বম্বে 3 ফেব্ৰুৱাৰী 1928 আৰু সেই এন্ড্ৰু সাইমন নহয় আৰু সেই কমিশনটোৰ চেয়াৰম্যান আছিল স্যাৰ জন সাইমন সেইকাৰণে একটুক সাইমন কমিশন বুলি কোৱা হয় তো ইণ্ডিয়ান সকলে কিয় প্ৰটেষ্ট কৰিছিল এটোটো আমাৰ কাৰণে ইটস এ গুড থিং কাৰণ আমাৰ কনস্টিটিউশনাল ডেভেলপমেন্ট হ'ব তো ইণ্ডিয়ান সকলে প্ৰটেষ্ট কৰিছিল যে ইয়াত এটো আছিল 7 মেম্বাৰ গ্ৰুপ ঠিক আছে 7 মেম্বাৰ গ্ৰুপ আৰু অল আৰ ব্ৰিটিশাৰ্স ঠিক আছে এজনো ইণ্ডিয়ান নাই ঠিক আছে তো ইণ্ডিয়ান নতকা এটা কমিশনে কি ইণ্ডিয়া ডেভেলপমেন্ট চাব ঠিক আছে তো অল 7 মেম্বাৰ ব্ৰিটিশ হোৱাৰ কাৰণে কি কৰিছিল মানুহে প্ৰটেষ্ট স্টাৰ্ট কৰিছিল ঠিক আছে to report on Indian constitutional progress and recommend constitutional reform তো এটো মেইনলি বনোৱা হৈছিল ঠিক আছে সাইমন কমিশন সাতজন ব্রিটিশ সাংসদীয় সদস্যৰ এটা সমিতি যাৰ অধ্যক্ষ আছিল স্যার জন সাইমন ঠিক আছে আৰু সেই কাৰণে ইণ্ডিয়ান মানুহে কি কৰিছিল প্ৰটেষ্ট স্টাৰ্ট কৰিছিল আৰু সেই প্ৰটেষ্টত লিখিছিল দ্যাট ইজ সাইমন গো বেক ঠিক আছে আৰু হেতুৰ জোৰদাৰ কি হৈছিল প্ৰটেষ্ট হৈছিল ঠিক আছে মেইন অপজিশনৰ কাৰণ কি আছিল বিৰোধিতাৰ কাৰণ নো ইণ্ডিয়ান মেম্বাৰ ঠিক আছে তো এটো ৰেসিস্ট আৰু কলোনিয়াল হয় ঠিক আছে আৰু ইণ্ডিয়া সকলে কি কৰিলে ভাবিলে যে ইনসাল্টেড that their future was to be decided by all British body ঠিক আছে ব্রিটিশ সকলে কি কৰিব আৰু ইয়াত কোনো ইণ্ডিয়াৰ কোনো কনসালটেন্সি বা কনসালটেশন লোৱাৰ কোনো আপোনাৰ ভাৰতীয় সকলক পুছি নেপুছি ই সাংবিধানিক সংস্কাৰ পৰ্যালোচনাৰ বাবে স্থাপন কৰা হৈছিল ঠিক আছে তো নেক্সট যদি আমি চাও ভাৰতীয়ৰ প্ৰতিক্ৰিয়া তো এটো আমি দেখিলো সৰি তো ইণ্ডিয়ান সকলে কি কৰিলে প্ৰটেষ্ট স্টাৰ্ট কৰিলে আৰু যত কিহতে নাৰা দিলে সাইমন গো বেক ঠিক আছে আৰু সাইমন গো বেক আপোনাৰ প্ৰটেষ্ট কৰিবলৈ গৈ যিজন আপোনাৰ এক্সট্ৰিমিষ্ট লিডাৰ আছিল লালা লাজপত ৰায় তেওঁ লাহোৰত প্ৰটেষ্ট কৰি আছিল আৰু তাত কি হল ব্ৰুটেলি লাঠি চাৰ্জ হল আৰু সেই লাঠি চাৰ্জত কি হয় লালা লাজপত ৰায়ৰ কি হয় ইনজুৰ্ড হৈ তেওঁৰ মৃত্যু হয় আৰু সেইটোৰ প্ৰতিশোধ লবৰ কাৰণে ভগত সিং ৰাজগুৰু এণ্ড সুখদেৱ সকলে কি কৰে
যিজনে এই লাঠি চাৰ্জ কৰিছিলে সাউন্ডাৰ্স তেওঁক কি কৰে হত্যা কৰে যাৰ ফলত সিহঁতক ফাঁসি দিয়া হয় ইজ দ্যাট ক্লিয়াৰ আমি লাস্ট ক্লাছত ডিসকাস কৰিছিলো ঠিক আছে তো ভগত সিং ৰাজগুৰু সিহঁত কিহৰ মেম্বাৰ আছিলে HRS হিন্দুস্তান ৰিপাব্লিক সোশিয়েলিষ্ট এসোসিয়েশন সৰি HRS ঠিক আছে সিহঁতে যেতিয়া দেখিলে যে আমাৰ এজন লিডাৰ এজন আপোনাৰ এক্সপেৰিয়েন্স লিডাৰ যেতিয়া লালা লাজপত ৰায় এই সাউন্ডাৰে কি কৰিছিল আপোনাৰ হত্যা কৰিছিল ঠিক আছে তো সেই কাৰণে কি কৰিছিল সিহঁতে এই সাউন্ডাৰক কি কৰিছিল হত্যা কৰাৰ পৰিকল্পনা ৰচিছিল আৰু আলটিমেটলি সাউন্ডাৰক হত্যা কৰিছিল আৰু যাৰ ফলত ভগত সিং ৰাজগুৰু এণ্ড সুখদেৱক কি কৰা হৈছিল 1931ত ফাঁসি দিয়া হৈছিল ঠিক আছে তো নেক্সট যদি চাও নেহেৰু ৰিপৰ্ট তো 1928ত মতিলাল নেহেৰু জৱাহৰলাল নেহেৰুৰ ফাদাৰ তেওঁ এখন ৰিপৰ্ট পাবলিছ কৰে ঠিক আছে এণ্ড দিস ইজ কল্ড নেহেৰু প্ৰতিবেদন তো আফটাৰ দ্য বয়কট অফ সাইমন কমিশন ইণ্ডিয়ান পলিটিক্যাল লিডাৰ ডিসাইডেড টু ড্ৰাফট देयर ओन कन्स्टिट्यूशन ঠিক আছে তো সাইমন কমিশনে কি কৰিব আমি নিজে কৰিম ঠিক আছে আমাৰ কনস্টিটিউশনখন কেনেকুৱা হ'ব লাগে তো আৰু সেইটোত কমিটি এটা ফৰ্ম কৰা হয় আৰু যত মতিলাল নেহেৰু কি বনোৱা হয় চেয়াৰম্যানশিপ ঠিক আছে আৰু তেওঁ কি কৰে এটা ৰিপৰ্ট দিয়ে ইন 1928ত ঠিক আছে আৰু তাত মেইন পইণ্ট আছে ডমিনিয়ন ষ্টেটাস ফৰ ইণ্ডিয়া নট কমপ্লিট ডমিনিয়ন ঠিক আছে কমপ্লিট ডমিনিয়ন ইন্ডিপেন্ডেন্স নহয় ডমিনিয়ন ষ্টেটাস ঠিক আছে মানে আমি নিজে ৰুল কৰিম ফৰ ইণ্ডিয়া উইথিন ব্ৰিটিছ কমনৱেলথ মানে ব্ৰিটিছৰ আন্ডাৰত যেনেকুৱা আমি কি কৰিম নিজে আমাক ৰুল কৰিম ঠিক আছে তাৰপিছত বাইকেমেৰেল লেজিসলেচাৰ ঠিক আছে লেজিসলেচাৰ কি হ'ব লাগে আপাৰ হাউস লোৱাৰ হাউস হ'ব লাগিব এট দ্য সেন্টাৰ এণ্ড ৰেসপন্সিবল গভৰ্নমেন্ট ঠিক আছে ফান্ডামেন্টাল ৰাইট হ'ব লাগে সিটিজেনৰ কাৰণে ইউনিভাৰ্সাল এডাল্ট সাফৰেজ উইথ was not included only limited franchisee ঠিক আছে তাৰপিছত সেপাৰেশন অফ পাৱাৰ বিটুইন দ্য সেন্টাৰ এণ্ড প্ৰভিন্সৰ ভিতৰত হ'ব লাগে তো এনেকৈ তেওঁ এখন কি কৰিছিল ৰিপৰ্ট পাবলিছ কৰিছিল ঠিক আছে যিটো কোৱা হয় আপোনাৰ নেহেৰু ৰিপৰ্ট কিন্তু তাৰ পিছত আপোনাৰ কলকাতা সেশন হয় 1928ত আৰু যত নেহেৰু ৰিপৰ্টক কি কৰা হয় এপ্ৰুভ কৰা হয় আৰু ইয়ং লিডাৰ আছিল সেই সময়ত জৱাহৰলাল নেহেৰু ঠিক আছে সুভাষ চন্দ্ৰ বোস সত্যমূৰ্তি ওয়ার ডিসস্যাটিসফাইড দে ডিমান্ডেড কমপ্লিট ইন্ডিপেন্ডেন্স সিহঁতে কৈছে যে ডমিনিয়ন ষ্টেটাস হ'ব নালাগে আমাৰ কমপ্লিট ইন্ডিপেন্ডেন্স লাগে এতিয়া ঠিক আছে তো a 1 year ultimatum was given to British government if not accepted by the end of the year Congress would launch a civil disobedience movement demanding purna swaraj আৰু সেই নেহেৰু ৰিপৰ্টৰ কোৱা হৈছিল যে যদি নেহেৰু ৰিপৰ্টটো গভৰ্নমেন্টে ব্ৰিটিছ গভৰ্নমেন্টে যদি মান্তি নহয় তেতিয়াহলে আমি এতিয়াতো ডমিনিয়ন ষ্টেটাস মানে ব্ৰিটিছৰ আন্ডাৰত আমি কি কৰিম ইন্ডিপেন্ডেন্স হম কিন্তু আমি কমপ্লিট ইন্ডিপেন্ডেন্স কি কৰিম ডিমান্ড কৰিম তো ব্ৰিটিছে তো সেই সময়ত এটো মানা নাছিলে আপোনাৰ নেহেৰু ৰিপৰ্ট মানা নাছিলে ঠিক আছে তাৰ পিছত আপোনাৰ এটা মিটিং হয় দিল্লী মেনিফেস্টো যত ন্যাশনাল লিডাৰ তাত কি হয় আপোনাৰ কি হয় একগুট হয় ঠিক আছে দিল্লী মেনিফেস্টোটো কোনে অৰ্গানাইজ কৰিছিল ব্ৰিটিছ সকলে ঠিক আছে এ কনফারেন্স ন্যাশনাল লিডাৰ ইস্যুড দ্য দিল্লী মেনিফেস্টো ঠিক আছে আৰু অ্যাটেন্ডিং দ্য ৰাউন্ড টেবল কনফারেন্স তো ৰাউন্ড টেবল কনফারেন্স শুড এক কনস্টিটিউশন টু ফ্রেম ডমিনিয়ন ষ্টেটাস ঠিক আছে তো তাত আপোনাৰ ডাঙৰ লিডাৰ সকল কি হয় উপস্থিত হয় কাৰণ এই যেটো সাইমন কমিশন সাইমন কমিশনৰ ৰিপৰ্টটো ক'ত যাব ৰাউন্ড টেবল কনফারেন্স মানে এটা এনেকুৱা ৰাউন্ড টেবল কনফারেন্স হ'ব আৰটিসি যত লিডাৰ সকল বহিব আৰু তাত কি হ'ব ডিসকাশন হ'ব ঠিক আছে তো এইবিলাক ক'ত উল্লেখ কৰা হয় দিল্লী মেনিফেস্টোত আৰু কংগ্ৰেছ শুড হেভ মেজৰিটি ৰিপ্ৰেজেন্টেশন এই ৰাউন্ড টেবল কনফারেন্সত ঠিক আছে however when Gandhi Motilal Nehru and other met Lord Irwin in December 1929 he rejected the demand ঠিক আছে clarifying that the round table conference was not meant to draft constitutional scheme ঠিক আছে হি কি কৰে এইবিলাক ডিমান্ড বিলাক কি কৰে নস্যাৎ কৰে ঠিক আছে তাৰ পিছত কি হয় গান্ধী লাহোৰ সেশন হয় ঠিক আছে এই লাহোৰ সেশনটো বহুত বেছি ইম্পৰ্টেন্ট ঠিক আছে সেই লাহোৰ সেশনত এই বৰ্তমান যে আমি ৰিপাব্লিক ডে পালন কৰো এই লাহোৰ সেশনৰ লগত ইয়াৰ কানেকশন আছে ঠিক আছে তো লাহোৰ সেশন 19 ডিসেম্বৰ 1929 আপোনাৰ লাহোৰত ইণ্ডিয়ান নেশনাল কংগ্ৰেছৰ এটা সেশন হয় আৰু যত প্ৰেসিডেন্ট হয় জৱাহৰলাল নেহেৰু ঠিক আছে আৰু এই মিটিংত কি কৰিছিলে সিহঁতে যে এক বছৰ আগত কৈছিলে যে যদি ব্ৰিটিছে এই নেহেৰু ৰিপৰ্টটো নামানে তেতিয়া আমি কি কৰিম আমি কমপ্লিট স্বৰাজ কি কৰিম ডিমান্ড কৰিম ঠিক আছে তেতিয়া হি ডিক্লেয়াৰ্ড পূৰ্ণ স্বৰাজ কমপ্লিট ইন্ডিপেন্ডেন্স মানে আমাৰ ডমিনিয়ন ষ্টেটাস লাগা আমাৰ কমপ্লিট ইন্ডিপেন্ডেন্স লাগে ঠিক আছে আৰু the tricolor flag later adopted as the Indian national flag was unfurled on 31st December 1929 এতিয়া কি কৰা হল আপোনাৰ ঝাণ্ডাটো লহৰা হল আৰু এটা কাট অফ ডেট দিয়া হল যে 26 January 1930 was celebrated as the first independence day across India তো এই 1929 ডিসেম্বৰত 1929 ডিসেম্বৰত যেটো আপোনাৰ লাহোৰ সেশন হৈ আছে তাত স্পিচ দিয়া হৈ আছে যে আমি টাইম দিছো
26 জানুৱাৰী 1930 26 জানুৱাৰী 1930 ৰ ভিতৰত আমি কি হম আমি কমপ্লিট ইন্ডিপেন্ডেন্স হম ঠিক আছে মানে পূৰ্ণ স্বৰাজ পালন কৰিম যদি ঠিক আছে কমপ্লিট ইন্ডিপেন্ডেন্স আৰু তাৰ পিছৰ পৰা আমি কমপ্লিট ইন্ডিপেন্ডেন্স হম কিন্তু 26 জানুৱাৰী 1930 ইজ দা কাট অফ ডেট ঠিক আছে ইয়াত বহি দিয়া আছে যে 26 জানুৱাৰী আমি কি কৰিম কমপ্লিট ইন্ডিপেন্ডেন্স পালন কৰিম ঠিক আছে কিন্তু সেই 26 জানুৱাৰীত আমাৰ এট দ্যাট টাইম 1930 কি হয় কমপ্লিট ইন্ডিপেন্ডেন্স তো নহয় কিন্তু যেতিয়া 1947 ত আমাৰ দেশ স্বাধীন হয় তেতিয়া কি হয় তেতিয়া আমাৰ কনস্টিটিউশন কি হয় বনোৱা স্টার্ট হয় আৰু সেই কনস্টিটিউশন আপোনাৰ 1950 ৰ নৱেম্বৰত গৈ কি হয় আপোনাৰ কমপ্লিট হৈ যায় কিন্তু ইয়াক ইমপ্লিমেন্ট কৰাৰ এটা ডেট ধাৰ্য কৰা হয় ডেট ইজ 26 জানুৱাৰী এই ডেটটো ইয়াৰ পৰা লোৱা হয় ঠিক আছে যে আমি লাহোৰ সেশন 1929 ত ডিক্লেয়াৰ কৰিছিল যে 26 জানুৱাৰীৰ পৰা আমি কি হম ৰিপাব্লিক হম আমি কি ইন্ডিপেন্ডেন্ট হম তো সেই ডেটটো আনি বৰ্তমান আমাৰ 26 জানুৱাৰীত কি কৰা হয় আমাৰ ইন্ডিয়ান কনস্টিটিউশনখনক কি কৰা হয় ইমপ্লিমেন্ট কৰা হয় সো 26 জানুৱাৰী 1950 বা 26 জানুৱাৰীক আমি কি হিচাপে পালন কৰো 26 জানুৱাৰী এজ এ ৰিপাব্লিক ডে ঠিক আছে 26 জানুৱাৰী ইন এভৰি ইয়াৰ ৰিপাব্লিক ডে হিচাপে পালন কৰা হয় আৰু সেইটো কেতিয়াৰ পৰা ষ্টাৰ্ট হয় আপোনাৰ 1950 ৰ পৰা ঠিক আছে আৰু এটোৰ হিস্টোৰিক্যাল ইম্পৰ্টেন্স কি এই লাহোৰ সেশনত যে কাট অফ ডেট দিয়া হৈছিল সেইটো হিস্টোৰিক্যাল ইম্পৰ্টেন্স হয় ঠিক আছে কাৰোবাৰ কিবা ডাউট আছে নেকি কাৰোবাৰ কিবা ডাউট থাকিলে সুধিব পাৰা ক্লাছবোৰ কেনেকুৱা লাগিছে কমেন্টত জনাব পাৰা কোন কোন লাইভত আছে চাওচোন এটা কমেন্ট কৰাচোন লাহোৰ সেশন ইজ ভেৰি ইম্পৰ্টেন্ট লাহোৰ সেশন 1929 যত নেহৰু কি আছিল জৱাহৰলাল নেহৰু প্ৰেসিডেন্ট আছিল আৰু তেওঁ এটা স্পিচ দিছিল যে আমি কি কৰিম 26 জানুৱাৰী 1930 লৈকে ব্ৰিটিছক টাইম দিছো তাৰ আগত আমাক কমপ্লিট ইন্ডিপেন্ডেন্স দিয়ক নহলে আমি 26 জানুৱাৰী 1930 ৰ পৰা কি কৰিম কমপ্লিট ইন্ডিপেন্ডেন্স ডে আমি কি কৰিম পালন কৰিম ঠিক আছে তো নেক্সট এতিয়া আমি চাম সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট তো এখানে সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট স্টার্ট হোৱাৰ আতে নেহাজ ওয়ার্ল্ড গুড মর্নিং স্যার গুড মর্নিং ঠিক আছে এই যেখিনি লেকচার আমি মই এনশিয়েন্ট মেডিভেল মডার্নৰ ডিসকাস কৰি আছো ইভেন APSC ক্লিয়ার কৰিব পাৰিবা ঠিক আছে এই লেকচারখিনি চালে তো সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট বা সল্ট সত্যাগ্ৰহ এন্ড আদার আপরাইজিং তো লাহোৰ সেশন 1929 যত পূৰ্ণ স্বৰাজ কমপ্লিট ইন্ডিপেন্ডেন্স কি কৰা হৈছিল ডিক্লেয়াৰ কৰা হৈছিল আল্টিমেট গোল ঠিক আছে আৰু মহাত্মা গান্ধী was authorized by the Congress working committee to start civil disobedience movement আৰু মহাত্মা গান্ধীক দায়িত্বটো দিয়া হৈছিল যে সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট তেওঁ কি কৰিব স্টার্ট কৰিব বিফোর লঞ্চিং দ্য মুভমেন্ট ঠিক আছে গান্ধীজি সেন্ট এ লেটার টু লর্ড আরউইন তো এই মুভমেন্টটো স্টার্ট কৰাৰ আগতে গান্ধীজি এটা লেটার দিছিল কাক লর্ড আরউইনক সেই সময়ৰ ভাইসৰয়ক ঠিক আছে 31 জানুৱাৰী 1930 আৰু তাত তেওঁ 11 ডিমান্ড দিছিল যে এই ডিমান্ডখিনি এবাৰ মানে টেস্ট কৰি চাইছিল আৰু যে এই ডিমান্ডখিনি মানি লোৱা নহলে আমি কি কৰিম এটা ডাঙৰ আন্দোলন নেশন ওয়াইড স্টার্ট কৰিম দ্যাট ইজ সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট আৰু সেই ডিমান্ডখিনি নট ইম্পৰ্টেন্ট ঠিক আছে নাগৰিক অমান্য আন্দোলন এটো আইন অমান্য আন্দোলন বুলিও কোৱা হয় অলপ ৰেটিফিকেশন কৰি লবা আৰু আইন অমান্য আন্দোলন ঠিক আছে সল্ট সত্যাগ্ৰহ ঠিক আছে তো গান্ধীজিৰ 11 ডিমান্ড আছিল কাক দিছিল আরউইনক ঠিক আছে এটো কাৰণ গান্ধীজিক দায়িত্বটো দিয়া হৈছিল যে তেওঁ সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট কি কৰিব স্টার্ট কৰিব সিভিল ডিসঅবিডিয়েন্স মানে যেখিনি গভর্নমেন্টৰ আইন আছে সেইখিনি আমি নামানো ফাৰ্স্টত আছিল নন কোঅপাৰেশন মানে আমি গভর্নমেন্টৰ লগত কোঅপাৰেট নকৰো কিন্তু এটো আমি গভর্নমেন্টৰ যিবিলাক আইন আছে বা ল আছে সেইবিলাক আমি নামানো ঠিক আছে তো গান্ধীজিৰ 11 ডিমান্ড ইজ নট ইম্পৰ্টেন্ট তো কি কৰিব লাগে টোটাল প্ৰহিবিশন অফ লিকুয়াৰ এন্ড ইনটক্সিকেশন ড্ৰাগ ঠিক আছে ল্যান্ড ৰেভিনিউ কি কৰিব লাগে কমাব লাগে ঠিক আছে এবলিশন অফ দা সল্ট ট্যাক্স খিনি কি কৰিব লাগে এবলিশ কৰিব লাগে মিলিটাৰী এক্সপেন্ডিচাৰ বহুত বেছি আপোনাৰ মানে আৰ্মিত পইচা বহুত বেছি গৈ আছে আৰু আমাৰ ইন্ডিয়ানছত পইচা গৈ আছে তো সেইটো কমাব লাগে ঠিক আছে আৰু এক্সচেঞ্জ ৰেশিও যেটো ইন্ডিয়ান ৰূপী আৰু ব্ৰিটিশ পাউণ্ডৰ মাজত সেইটো কি কৰিব লাগে ৰিডিউস কৰিব লাগে
protection of Indian textile and industry, ঠিক আছে, reservation of coastal shipping, release of political prisoners, যেসকলক লিডাৰক জেলত ৰখা হৈছে সেইগুলোক ৰিলিজ কৰিব লাগে, abolition of criminal investigation department, ঠিক আছে, তাৰপিছত change in the arms act চেঞ্জ কৰিব লাগে, freedom to hold peaceful public meeting, মানুহক মিটিং কৰাৰ ফ্ৰীডম দিব লাগে, reduction of rupee, ঠিক আছে, exchange rate, তাৰপিছত আপোনাৰ এই 11 ডিমান্ড দিয়া হৈছিল বিফোৰ লঞ্চিং দ্য সিভিল ডিsobedience মুভমেন্ট, কাক সেই সময়ৰ বাইচৰ লৰ্ড আৰউইনক, কিন্তু লৰ্ড আৰউইনে সেই 11 ডিমান্ড মনা নাছিলে, ঠিক আছে, ঠিক আছে, আৰু সেই তাৰ পৰিপ্ৰেক্ষিতত গান্ধীজীয়ে কি কৰিছিল আপোনাৰ দাণ্ডি মাৰ্চ বা সিভিল ডিsobedience মুভমেন্ট ষ্টাৰ্ট কৰিছিল। তো সিভিল ডিsobedience মুভমেন্ট ষ্টাৰ্ট কৰিবৰ কাৰণে কি কৰিব লাগিব, ল ভায়োলেট কৰিব লাগিব। তো ল ভায়োলেট কৰিবৰ কাৰণে গান্ধীজীয়ে কি কৰিছিল, গান্ধীজীয়ে তো ল ভায়োলেট কৰিবৰ কাৰণে গান্ধীজীয়ে ইয়াৰ পৰা এটা দাণ্ডি মাৰ্চ মানে কি, তেওঁ কত থাকে, সাবৰমতী আশ্ৰম, ইয়াতে সাবৰমতী আশ্ৰম নিয়াৰ ৰিভাৰ সাবৰমতী। তো সাবৰমতী আশ্ৰমৰ পৰা তেওঁ ইয়াত এৰাউণ্ড 385 কিলোমিটাৰ দাণ্ডি এখন জায়গা যিখন কষ্টৰ ওচৰত মানে সাগৰৰ পাৰত, ঠিক আছে, দাণ্ডিলৈ তেওঁ খোজকাঢ়ি গৈছিল, ঠিক আছে, টোটেল দূৰত্ব আছিল 385 বা 390 কিলোমিটাৰ, ঠিক আছে, দাণ্ডিৰ পৰা সাবৰমতী 390 কিলোমিটাৰ। along with কেইজন মানুহক লৈ গৈছিল, along with 78 people গান্ধীজী তাত গৈছিলে, আৰু তাত গৈ এই দাণ্ডিত ইয়াতে সাগৰৰ পাৰত কি বনোৱা হয়, সল্ট বনোৱা হয়, আৰু সেই সময়ত এটা ল আছিলে যে সল্ট খালি গভৰ্ণমেণ্টে বনাব পাৰে, ঠিক আছে, লোকেল মানুহে সল্ট বনাব নোৱাৰে, মানে ব্ৰিটিছ গভৰ্ণমেণ্টে সল্ট বনাইছিলে। তো তেওঁ গৈ তাত নিজে সল্ট বনাই তাত কি কৰিছিল, ফাৰ্ষ্ট তেওঁ ল ব্ৰেক কৰিছিল, ঠিক আছে, সল্ট ল যেটো সেইটো ব্ৰেক কৰিছিল, এণ্ড দ্যাট ইজ কল্ড সল্ট সত্যাগ্ৰহ, ঠিক আছে, বা দাণ্ডি মাৰ্চ, মানে খোজকাঢ়ি তেওঁ সাবৰমতীৰ পৰা কলৈ গৈছিল, দাণ্ডিলৈ গৈছিল, ঠিক আছে। তো সল্ট তেওঁ 12 মাৰ্চত তেওঁ যাত্ৰাটো আৰম্ভ কৰিছিল ইয়াৰ পৰা সাবৰমতীৰ পৰা, কেতিয়া, মাৰ্চ 12 এইটো এক্সামত আহে, ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট, 1930, আৰু তেওঁ দাণ্ডিত গৈ উপস্থিত হৈছিল আপোনাৰ কেতিয়া, এপ্ৰিল 6, 1930, এপ্ৰিল 6, 1930 তেওঁ দাণ্ডিত গৈ উপস্থিত হৈছিল, ঠিক আছে। আৰু সাবৰমতী আশ্ৰম আহমেদাবাদ টু দাণ্ডি, এ কোষ্টেল ভিলেজ ইন গুজৰাট, আৰু 390 কিলোমিটাৰ খোজকাঢ়ি গৈছিলে, ঠিক আছে, আৰু তেওঁৰ লগত থাউজেণ্ডছ অফ মানুহ কি কৰিছিলে, জইন হৈছিলে, ঠিক আছে, হিম এলং দ্য ৱে। আৰু এপ্ৰিল 6, 1930 গান্ধী ব্ৰোক দ্য সল্ট ল by picking up natural salt from the seashore, symbolizing open defense of British authority, ঠিক আছে, আৰু this act become spark that ignite mass protest, আৰু তাৰ পিছত কি হয়, mass protest, মানুহে ৰুল ব্ৰেক কৰা ষ্টাৰ্ট কৰে, people began boycotting British goods, refusing to pay tax and violating colonial rules, ঠিক আছে। আৰু তাৰ পৰা কি হয়, আমাৰ সিভিল ডিsobedience মুভমেন্ট, যেটোক আমি আইন অমান্য আন্দোলন বুলি কওঁ, সেইটো আমাৰ ষ্টাৰ্ট হয়, ঠিক আছে। তো ইজ দ্যাট ক্লিয়াৰ, দাণ্ডি মাৰ্চ, ঠিক আছে, দিস ডেট ইজ ভেরি ইম্পর্টেন্ট। কিবা ডাউট আছে নেকি কাৰোবাৰ? এক মিনিট বেটাৰীটো চেঞ্জ
কোনে কোনে ভিডিঅ' চাই আছা ক্লাছ কমেণ্টত জনাব পাৰা কৌশিক নাথ আছা নেকি চোৱা দাণ্ডি মাৰ্চ ষ্টাৰ্ট হয় আৰু তাৰ পিছত ইম্পেক্ট অফ সল্ট সত্যাগ্ৰহ এই সল্ট সত্যাগ্ৰহৰ কি প্ৰভাৱ আমি তো তো এইটো কি হয় স্প্ৰেড নেশ্যন ৱাইড ঠিক আছে অল ওভাৰ দ্য কাউন্ট্ৰীত কি হয় এই সল্ট সত্যাগ্ৰহটো স্প্ৰেড হয় য'ত মেন ওমেন ষ্টুডেণ্ট সকলোৱে কি কৰে পাৰ্টিচিপেট কৰে বিশেষকৈ সৰোজিনী নাইডু তাৰপিছত সৰোজিনী নাইডু চি ৰাজাগোপালাচাৰী আব্বাছ তৈয়বজী ঠিক আছে এণ্ড 𝒘𝒊𝒕𝒉 লেট সিমিলাৰ সল্ট মাৰ্চ ইন ডিফাৰেণ্ট ৰিজন ঠিক আছে কোনোবাই কেৰালা কষ্টত কোনোবাই আপোনাৰ তামিলনাডুৰ কষ্টত গৈ সল্ট ল কি কৰে ব্ৰেক কৰে ঠিক আছে দ্য মুভমেণ্ট মাৰ্ক দ্য ফাৰ্ষ্ট মেছিভ ইনভলভমেণ্ট অফ ওমেন ইন দ্য ফ্ৰীডম ষ্ট্ৰাগল ঠিক আছে British government arrested Gandhi and thousands of volunteers, but it only intensified the movement. ঠিক আছে গান্ধীজি কি করে অ্যারেস্ট করে ব্রিটিশ গভর্নমেন্টে আর তার ফলত কি হয় প্রভাবটো আরো বেশি আপনার দেখা যায় ঠিক আছে নেক্সট যদি আমি চাও তো এই মুভমেন্টটো চলি আছিল ঠিক আছে প্যারালেলি এট দ্য সেম টাইম সাইমন কমিশন যেটো সেন্ড করা হয়েছিল সাইমন কমিশনে কি কৰিছে তাৰ যেটো কি চাব লগা আছিল বা যেটো কি ৰিপৰ্টিং কৰিব লগা আছিল কি ৰিপৰ্টিং কৰিলে ঠিক আছে তো সাইমন কমিশন পাবলিশ হিজ ৰিপৰ্ট তো সাইমন কমিশনৰ যেটো ৰিপৰ্ট সেইটো কি কৰা হ'ব এতিয়া সাইমন কমিশন ৰিপৰ্ট কি কৰা হ'ব এতিয়া ৰাউন্ড টেবল কনফাৰেন্সত লৈ যোৱা হ'ব ৰাউন্ড টেবল কনফাৰেন্স ঠিক আছে এট দ্য সেম টাইম ঠিক আছে তো সাইমন কমিশনৰ ৰিপৰ্টটো ক'ত যাব ৰাউন্ড টেবল কনফাৰেন্স আৰু যত ইন্ডিয়ান যিবিলাক ডিফাৰেন্ট পাৰ্টি আছে বা লিডাৰ আছে সেই সকলক কি কৰা হ'ব ইনভাইট কৰা হ'ব সেই ৰাউন্ড টেবল কনফাৰেন্স যেটো হ'ব সেইটো লণ্ডনত হ'ব আৰু তাত কি কৰা হ'ব ডিসাইড কৰা হ'ব যে ইন্ডিয়াক ডমিনিয়ন ষ্টেটাস দিব লাগে নে নালাগে কি চেঞ্জেস কৰিব লাগে নে নালাগে তো সাইমন কমিশন ৰিপৰ্ট সাবমিটেড এন্ড নাও ইটস টাইম ফৰ দা ৰাউন্ড টেবল কনফাৰেন্স ঠিক আছে তো রাউন্ড টেবল কনফারেন্স এট দ্য সেম টাইম আপনার ইন্ডিয়াত কি চলি আছে সিভিল ডিসোবিডিয়েন্স মুভমেন্ট চলি আছে ঠিক আছে তো ফার্স্ট 3 রাউন্ড টেবল কনফারেন্স হয় 3টা রাউন্ড টেবল কনফারেন্স হয় তো মেইনলি কট হয়েছিল আপনার হেল্ড ইন লন্ডন ঠিক আছে তো টু ডিসকাস কনস্টিটিউশনাল রিফর্মস ইন ইন্ডিয়া আফটার সিভিল ডিসোবিডিয়েন্স মুভমেন্ট ঠিক আছে তো ফার্স্ট কনফারেন্স আপনার হয়েছিল আপনার লণ্ডনত ফ্ৰম 1930 টু 31 ঠিক আছে যত ব্রিটিশ অফিচিয়েল ঠিক আছে অসমৰ যিবিলাক প্ৰিন্সলি ষ্টেটৰ প্ৰিন্স আছিল আন্ডাৰ ব্রিটিশ ঠিক আছে মাইনৰিটি লিডাৰ্স যেনেকৈ আপোনাৰ দলিত সকলৰ লিডাৰ আছিল আম্বেদকাৰ ভীমৰাও আম্বেদকাৰ তেও কি কৰিছিল জয়েন হৈছিল কংগ্ৰেছ কিন্তু ফাৰ্স্ট ৰাউন্ড টেবল কনফাৰেন্সত জয়েন হোৱা নাছিল কাৰণ কংগ্ৰেছে সিভিল ডিসোবিডিয়েন্স মুভমেন্ট লৈ চলাই আছিল তো মেইন এজেন্ডা আছিল কনস্টিটিউশনাল ৰিফৰ্মস মাইনৰিটি ৰাইট প্ৰিন্সলি ষ্টেট ঠিক আছে কিন্তু এইটো কি হয় ফেইলড হয় কাৰণ নো এগ্ৰিমেন্ট ডিউ টু কংগ্ৰেছ এবসেন্ট কাৰণ ইন্ডিয়া যদি সবতকে ডাঙৰ পাৰ্টি সেই সময়ত আপোনাৰ কংগ্ৰেছে আছিল তো উইদাউট ইন দ্য এবসেন্স অফ কংগ্ৰেছ হাউ দে ক্যান ডিসাইড হোৱাট উইল বি দ্য বেস্ট ফৰ দ্য ইণ্ডিয়া তো সেই কাৰণে কি হয় এই যেটো আপোনাৰ ৰাউন্ড টেবল কনফাৰেন্স ফাৰ্স্ট ৰাউন্ড টেবল কনফাৰেন্স সেইটো কি হয় আপোনাৰ সেইটো ফেইলড হয় বা হিয়াৰ আউটকামটো ইট ইজ নট সাকসেসফুল ঠিক আছে তো তাৰ পিছত যদি আমি চাও নেক্সট আপোনাৰ এতিয়া যেতিয়া লৰ্ড এৰউইন সেই সময়ৰ 22 আছিল যেতিয়া দেখিলে যে মেজৰিটি পাৰ্টি বা সবতকে ডাঙৰ ৰিপ্ৰেজেন্টেটিভ পাৰ্টি ইণ্ডিয়াৰ হল ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ সেইটোৱে ৰাউন্ড টেবল কনফাৰেন্সত জয়েন কৰা নাই তো হি কি কৰিলে হি গান্ধীজি লিডাৰ আছিল ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ গান্ধীজিৰ লগত কি কৰিলে এটা মিটিং স্টাৰ্ট কৰিলে ঠিক আছে আৰু সেই মিটিংটোৰ নাম দিয়া হল বা সেই মিটিংত কি হল এটা চুক্তি হল আৰু সেই মিটিংটোৰ নাম দিয়া হল গান্ধী আৰউইন পেক্ট ঠিক আছে তো ফাৰ্স্ট গান্ধী আৰউইন পেক্ট বা যেটো দিল্লী পেক্ট বুলি কোৱা হয় আৰু এটো কত হৈছিল দিল্লীত হৈছিল তো তাত কি হৈছিল গান্ধী আৰু আৰউইনৰ মাজত ডিসকাশন হৈছিল যত সাইন্ড বাই গান্ধী এন্ড ব্রিটিশ ইন্ডিয়ান ভাইসরয় অফ ইন্ডিয়া লৰ্ড আৰউইন অন 5th মাৰ্চ 1931 ঠিক আছে আৰু সেই পেক্টত সাইন কৰা হৈছিল বিফোৰ স্টার্ট দ্য সেকেন্ড ৰাউন্ড টেবল কনফারেন্স মানে আফটার ফার্স্ট ৰাউন্ড টেবল কনফারেন্স সেইটো আপোনাৰ এই
পেক্টটো কি কৰা হয় সাইন কৰা হয় ঠিক আছে আৰু আৰবিন ডিক্লাইন টু অফ গান্ধীজ ডিমান্ড তো গান্ধীৰ যিখিনি ডিমান্ড আছিল সেইখিনি কি কৰে ডিক্লাইন কৰে যেনেকুৱা পাব্লিক ইনকুৱাৰী ইনটু পুলিচ এক্সেসেস বা কমিশন অফ ভগত সিং কমিউটেশন মানে ভগত সিংৰ ফাঁসিৰ আপোনাৰ যেটো সাজা হ'ব সেইটো অলৰেডি ডিক্লেয়াৰ কৰা হৈছিল তো গান্ধীজি কৈছিলে যে সেইটো কমিউট কৰিবৰ কাৰণে লাইফ টাইম ইমপ্ৰিজনমেন্ট বা কিবা এটা আৰু তেতিয়া তাত কি কৰা হৈছিল আপোনাৰ সেইটো মানি লোৱা নাছিল কোনে লৰ্ড আৰবিনে ঠিক আছে আৰু গান্ধী এগ্ৰিড হৈছিল আফটাৰ দিট বাকি যিখিনি ডিমান্ড আছিল নট ইম্পৰ্টেন্ট ফৰ আস ঠিক আছে সেইখিনি আৰবিনে মানিছিল যেনেকুৱা ইমিডিয়েট ৰিলিজ অফ পলিটিক্যাল প্ৰিজনাৰ এইবিলাক আৰু তো গান্ধী এগ্ৰিড হৈছিল টু সাসপেন্ড দা সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট তো গান্ধীজিয়ে কি কৰিছিল এই যেটো সিডিএম সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট চলি আছে ব্যাকগ্ৰাউণ্ডত সেইটো কি কৰিব সাসপেন্ড কৰিব এন্ড তেও নেক্সট যেটো ৰাউন্ড টেবল কনফাৰেন্স হ'ব দ্যাট ইজ সেকেন্ড ৰাউন্ড টেবল কনফাৰেন্স তাত কি কৰিব তেও পাৰ্টিসিপেট কৰিব ঠিক আছে তো ইয়াৰ পিছত কি হয় আপোনাৰ বৈজ্ঞ সিং নহয় ভগত সিং ঠিক আছে আচ্ছা সবা ইয়াত বহুত এছামিজ ট্ৰান্সলেচনৰ ভুল আছে এখানে আমি সকলোৱে শুদ্ধ কৰি কি কৰিম আপোনালোকক এইখিনি নোটছখিনি প্ৰভাইড কৰিম ঠিক আছে তাৰপিছত সেকেন্ড ৰাউন্ড টেবল কনফাৰেন্স তো সেকেন্ড ৰাউন্ড টেবল কনফাৰেন্সত কোনে পাৰ্টিসিপেট কৰিছিল গান্ধী কংগ্ৰেছৰ হয় ঠিক আছে মাইনৰিটি গ্ৰুপ তাৰপিছত আপোনাৰ প্ৰিন্সেছ ব্ৰিটিছ অফিচিয়েল সকলে কি কৰিছিল পাৰ্টিসিপেট কৰিছিল আৰু তাত এজেন্ডা আছিল স্বৰাজ ঠিক আছে তাৰপিছত আপোনাৰ মাইনৰিটি প্ৰটেকচন ফেডাৰেল ষ্ট্ৰাকচাৰ কিন্তু আউটকাম কি হল সাম প্ৰগ্ৰেছ অন মাইনৰিটি ৰিপ্ৰেজেন্টেশন নো এগ্ৰিমেন্ট অন ইন্ডিপেন্ডেন্স কোনো এগ্ৰিমেন্ট ইন্ডিপেন্ডেন্সৰ কোনো তাত ডিসকাশন হোৱা নাই তো সেই কাৰণে গান্ধীজি আফটাৰ দ্য সেকেন্ড ৰাউন্ড টেবল কনফাৰেন্স তো ইণ্ডিয়াত আহিলে বহুত সংগত আহিলে আহি তেও ষ্টাৰ্ট কৰিলে এগেইন গান্ধীজি ষ্টাৰ্ট কৰিলে সিডিএম সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট 2.0 ঠিক আছে মানে যেটো কাৰণত তেও গৈছিলে যে কিবা এটা ইন্ডিপেন্ডেন্সৰ কিবা আলোচনা হ'ব কিন্তু তাত একো দেখা নাপালে ঠিক আছে তো জানুৱাৰী 1932 সিভিল ডিসঅবিডিয়েন্স ওয়াজ রিজিউমড আফটার দ্য ফেইলিয়ার অফ রাউন্ড টেবল কনফারেন্স ঠিক আছে তো 1932 এগেইন তেও কি কৰিলে সিডিএম 2.0 লঞ্চ কৰিলে অন জানুৱাৰী 1932 গান্ধীজি কি কৰা হল এৰেষ্ট কৰা হল ঠিক আছে এপ্ৰিল 1934 গান্ধীজি ডিসাইডেড টু উইথড্ৰ দ্য সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট এজ গান্ধীজি এন্ড আদার লিডার হ্যাড নো টাইম টু বিল্ড আপ টেম্পো তো আলটিমেটলি 1934 কি কৰা হয় সিভিল ডিসঅবিডিয়েন্স মুভমেন্টক উইথড্ৰ কৰা হয় ঠিক আছে কাৰণ লিডাৰলেস সিচুৱেচন হৈ গৈছিল তো যেটো টেম্পো আছিল সেইটো বংগ হৈ গৈছিল ঠিক আছে তো এটা আন্দোলন আমি দিগলীয়াভাৱে চলাব নোৱাৰো কাৰণ তাত কি হয় লাহে লাহে মানুহৰ ইন্টাৰেষ্টটো কমি যায় তো সেইকাৰণে আমি এটো বংগ কৰি নতুন এটা আন্দোলন ষ্টাৰ্ট কৰিব লাগে ঠিক আছে দা মাস ওয়ার নট প্ৰিপেয়াৰ্ড আৰু মাস মানুহ কি নাছিলে প্ৰিপেয়াৰ্ড নাছিলে জনতা আন্দোলনৰ বাবে প্ৰস্তুত নাছিলে ঠিক আছে নেক্সট তাৰপিছত আপোনাৰ থাৰ্ড ৰাউন্ড টেবল কনফাৰেন্স হৈছিল তো থাৰ্ড ৰাউন্ড টেবল কনফাৰেন্স আপোনাৰ ব্ৰিটিছ প্ৰিন্সেছ আৰু মাইনৰিটিৰ মাজত কি হৈছিল আপোনাৰ সেই থাৰ্ড ৰাউন্ড টেবল কনফাৰেন্সটো হৈছিল আৰু যত ফাইনালাইজ কৰা হৈছিল কনস্টিটিউশনাল ৰিফৰ্মছ ঠিক আছে আৰু আউটকাম আছিল লেড টু গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1935 ঠিক আছে আৰু প্ৰভিন্সিয়াল অটোনমি ডায়াৰকি কংগ্ৰেছ ডিসেটিসফাইড ঠিক আছে তো ইয়াত কি কৰা হয় ইয়াত আকৌ এগেইন আপোনাৰ থাৰ্ড ৰাউন্ড টেবল কনফাৰেন্সত কি কৰা হয় আপোনাৰ কংগ্ৰেছে কি কৰে পাৰ্টিসিপেট নকৰে ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছে ঠিক আছে আৰু সেইটো আলটিমেটলি আপোনাৰ তাত যিখিনি ফাইনালাইজ কৰা হয় কনস্টিটিউশনাল ৰিমুভ নক ইন্ডিপেন্ডেন্সৰ কোনো ইয়াত উল্লেখ নাছিলে আৰু যাৰ ফলত আলটিমেটলি গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1935 কি কৰা হয় আপোনাৰ এই আউটকাম হয় ঠিক আছে গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1935 এটো আমি পলিটি ডিসকাস কৰো পলিটি ক্লাছত পাই যাবা ঠিক আছে যত আপোনাৰ প্ৰভিন্সিয়াল অটোনমি দিয়া হয় ডায়াৰকি দিয়া হয় থ্ৰু দিস এক্ট ঠিক আছে কংগ্ৰেছ কি আছিল ডিসেটিসফাইড আছিল অল 3 এনেকুৱা এজন মানুহ যিজন অল 3 ৰাউন্ড টেবল কনফাৰেন্সত কি হৈছিল আপোনাৰ পাৰ্টিসিপেট কৰিছিল নাম কোনোবা ক'ব পাৰিব নেকি কমেন্টত কোনোবা কমেন্টত জনাব পাৰিব নেকি এনেকুৱা এজন ব্যক্তিয়ে যিজন তিনিটা ৰাউন্ড টেবল কনফাৰেন্সত পাৰ্টিসিপেট কৰিছিল ইজ ভেৰি ইম্পৰ্টেন্ট পাৰ্সনালিটি মই কমেন্ট সেকশনটো চাই আছো এটা কোৱেশ্চন আপোনালোকৰ কাৰণে এনিওয়ান কোনোবা জনাব পাৰিব
কোনোবা জনাব পাৰিব নেকি কমেন্টত যিসকলে লাইভ দেখি আছে সেইসকলে কমেন্ট কৰাচোন এতিয়া মানুহ লাইভৰ পৰা ওলাই গৈ আছে কোৱেশ্চন সুধি দিলো যে গুগলৰ পৰা সাৰ্চ কৰি কোৱা লাগিলে গুগলৰ পৰা সাৰ্চ কৰি কোৱা আৰু এটা কোৱেশ্চন অসমৰ পৰা কোনে ৰাউণ্ড টেবল কনফাৰেন্সত পাৰ্টিসিপেট কৰিছিলে অসমৰ পৰা কোনে ৰাউণ্ড টেবল কনফাৰেন্সত পাৰ্টিসিপেট কৰিছিলে এটোৰ আনসাৰ দিব নোৱাৰিলা Yes, Deepshika, Dr. Bhimrao Ambedkar. তেওঁ তিনিটা ৰাউণ্ড টেবল কনফাৰেন্সত কি কৰিছিল পাৰ্টিসিপেট কৰিছিল আৰু তেওঁ স্পেশালি ডিপ্ৰেস ক্লাস বা দলিত সকলক কি কৰিছিল তেওঁ ৰিপ্ৰেজেন্ট কৰিছিল এট দা ৰাউণ্ড টেবল কনফাৰেন্স ঠিক আছে আৰু অসমৰ পৰা যিজন পাৰ্সোনালিটিয়ে আপোনাৰ ৰাউণ্ড টেবল কনফাৰেন্সত পাৰ্টিসিপেট কৰিছিল দ্যাট ইজ চন্দ্ৰধৰ বৰুৱা কি নাম চন্দ্ৰধৰ বৰুৱা who participated in round table conference and he is basically from Assam ঠিক আছে তেওঁ অসমৰ পৰা কি কৰে বিলং কৰে is that clear to everyone তেওঁ অসমৰ পৰা কি কৰে বিলং কৰে ঠিক আছে তো এই দুটা ফ্যাক্ট এসোসিয়েটেড ফ্যাক্ট লিখি লব কেতিয়াবা ইয়াৰ পৰা কি হ'ব কোৱেশ্চন আহিব পাৰে ঠিক আছে তো এইখিনি আমি ডিসকাস কৰিলো তো আজি নেক্সট ক্লাছত আমি স্টার্ট কৰিম ফ্রম আমাৰ নেক্সট পুনা ফ্যাক্টৰ পৰা ঠিক আছে আৰু আলটিমেটলি আমি পিছত সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট কি কৰিম ডিসকাস কৰিম ঠিক আছে আমাৰ ইউটিউবৰ প্লেলিষ্টত যাবা প্লেলিষ্টত গৈ তাত আপোনাৰ এনশিয়েন্ট হিষ্ট্ৰি তাৰপিছত মেডিভেল এখানে অলৰেডি ডিসকাস কৰিলো এখানে চাব পাৰা ঠিক আছে প্লাস আমাৰ অসম জিকেৰ যদি আমি চাও আসাম জিকেৰ অলৰেডি আমি আসাম জিওগ্ৰাফি ডিসকাস কৰিলো তাৰপিছত আসাম পলিটি ডিসকাস কৰিলো এতিয়া আমাৰ অসম হিষ্ট্ৰি চলি আছে আৰু অসম হিষ্ট্ৰি আমি অলৰেডি এনশিয়েন্ট পাৰ্ট ডিসকাস কৰিলো ঠিক আছে নেক্সট ক্লাছত আমি ডিসকাস কৰিম মেডিভেল পাৰ্ট নেক্সট ক্লাছৰ পৰা স্টাৰ্ট কৰিম আৰু তাৰপিছত অসমৰ মডাৰ্ন হিষ্ট্ৰি পাৰ্ট ডিসকাস কৰিম ঠিক আছে আৰু আমাৰ টেলিগ্ৰাম যেটো গ্ৰুপ আছে বিলো ডেসক্ৰিপশনত আপোনাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক আছে টেলিগ্ৰাম গ্ৰুপ ঠিক আছে সেই টেলিগ্ৰাম গ্ৰুপত জয়েন হ'ব পাৰা যত আমি নোটস প্ৰভাইড কৰো অলৰেডি এনশিয়েন্ট আৰু মেডিভেলৰ নোটস খিনি প্ৰভাইড কৰিলো অসম জিওগ্ৰাফি নোটস প্ৰভাইড কৰিলো অসম পলিটিৰ আজি বা কালিৰ ভিডিঅ'ত পাই যাবা ঠিক আছে যত আমি নোটস প্ৰভাইড কৰি আছো আৰু আমাৰ WhatsApp গ্ৰুপত জয়েন হ'ব পাৰে WhatsApp গ্ৰুপত জয়েন হ'ব পাৰে ফৰ WhatsApp গ্ৰুপত জয়েন হলে আপোনালোকে তাত আমি এই ক্লাছৰ লিংক বিলাক বা ইম্পৰ্টেন্ট যিবিলাক নোটিছ আছে সেইবিলাক আমি WhatsApp গ্ৰুপত দিও ঠিক আছে আৰু এইবিলাক সব পাই যাব আমাৰ যেটো ভিডিওজ আছে এটো লাইভৰ ডেসক্ৰিপশনত যিবিলাক লিংক আছে তাত ক্লিক কৰি আপোনালোক জয়েন হ'ব পাৰা ঠিক আছে কিবা ডাউট আছে নেকি কাৰোবাৰ ৰিলেটেড টু কোর্স Thank you everyone. Next class আমি PYQ ডিসকাস কৰিম medieval Indian history